Hello everyone, welcome to the session. Our session to মই লৈ আহিছো আজি SSC এ আমাৰ যেটো মে জুন আৰু জুলাই 2023 যিকিটা এক্সাম হ'ব সেই এক্সাম কেইটাৰ বিষয়ে তেওঁলোকে ডিক্লেয়াৰ কৰিছে মে জুন জুলাইত SSC যিকিটা এক্সাম কণ্ডাক্ট কৰিব আৰু SSC যিকিটা মেইন এক্সাম হয় কি মেইন এক্সাম আছে MTS হৈ গ'ল তাৰপিছতে SI হৈ গ'ল তাৰপিছতে CGL হৈ গ'ল CGL হৈ গ'ল বা CHSL হৈ গ'ল ঠিক আছে এই গোটেই কেইটা এক্সাম কেতিয়া হ'ব কি হ'ব তেওঁলোকে এখন ক্যালেন্ডাৰ এখন ডিক্লেয়াৰ কৰিছে সো যদি আমি চাও ইয়াতে মাল্টিটাস্কিং ষ্টাফৰ কথা তেতিয়া হলে এইটো জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল মে ঠিক আছে যে হেৰি 2 মে পৰা 13 জুনৰ ভিতৰত মানে হেৰি ইয়াতে এক্সাম যেটো আছে সেই এক্সামটো কণ্ডাক্ট হোৱাৰ কথা ইয়াতে আছে 2 পৰা 19 লৈকে আৰু ইফালে 13 পৰা 20 লৈকে ঠিক তেনেকে SI দিল্লী পুলিচ SI ৰ কাৰণে 25 ৰ পৰা আৰু যেটো আমাৰ CHSL আছে হেতু আমাৰ 26 জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল মে 26 মেৰ পৰা আৰু ইফালে যেটো আমাৰ সিলেকশন পোষ্ট এক্সামিনেশন SP বুলি যেটো কোৱা হয় ফেজ 11 হেতু 27/6/2023 পৰা 36 2023 লৈকে আৰু CGL যেটো এক্সামিনেশন আছে এটো 14/7/2023 ৰ পৰা 22/7/2023 ৰ ভিতৰত টেন্টেটিভ ডেট হয় এইকেইটা দিনৰ ভিতৰত এইটো SSC আমাৰ এক্সাম আছে এইকেইটা মোষ্ট সকলোৱে বিচাৰি থকা এক্সাম হয় গতিকে এই এক্সাম কেইটা এইকেইটা ডেটৰ ভিতৰত তেওঁলোকে কণ্ডাক্ট কৰিব ঠিক আছে আৰু বাকি ইয়াতকৈ যদি আৰু বেছি কিবা জানিবলগীয়া হয় তেতিয়াহলে the candidates are advised to visit the website of the commission at regular intervals for further updates so ইয়াৰে পিছতো যদি আৰু কিবা further update তেওঁলোকে দিয়ে তেতিয়া হেতু তেওঁলোকে তেওঁলোকৰ যিটো ৱেবসাইট আছে ৱেবসাইটত পাই যাব so guys এইখিনি সময় এটা কথা ক'বলৈ বিচাৰিছো যে আদা 24/7 যিখিনি বুক লৈ আহিছে সেইখিনি বুকখিনি এতিয়া যদি কোড Y704S ইউজ কৰা হয় তেতিয়াহলে ইয়াতে 22% কৈ ডিসকাউন্ট ইয়াতে পোৱা যাব গতিকে পলম নকৰি এইখিনি বুক আছে বুকখিনি আপোনালোকে লৈ লব পাৰে প্লাস যদিহে আপোনালোকে ডিএমই ৰ কাৰণে আপোনালোকে প্ৰিপাৰেচন চলাই আছে তেতিয়াহলে জাস্ট এট ৰুপিস 1411 টকাত আপোনালোকে এই যেটো বেচ আছে এই বেচটো পাব আৰু হেতুৰ দাম কমি যাব যদিহে আপোনালোকে কোড ইউজ কৰে Y704 এটো যদি কোড ইউজ কৰে তেতিয়াহলে Y704 ইউজ কৰিলে 1171 ত আপোনালোকে এই কোৰ্স পাইছে আৰু এটা কথা হৈছে যে ডিএমই ডিএইচএস পুলিচ তেনেকৈ বেলেগ কৈ লোৱাতকৈ আপোনালোকে আমাৰ মহাপেক আছে আসাম মহাপেক আছে হেতু আপোনালোকে ইয়াতে ডিএমই ডিএইচএস পুলিচ তেনেকুৱাকৈ আপোনালোকে 21 টাতকৈ অধিক বেটছৰ এক্সেস আপোনালোকে পাই যাব জাস্ট এট ৰুপিস 3882 ঠিক আছে अगेन তাতো যদি আপোনালোকে কোড ইউজ কৰে Y704 তেতিয়া হলে ইয়াতে 3222 আপোনালোকে এই যে বেটছ আছে এই বেটছটো পাই যাব প্লাস ইয়াৰ লগতে আপোনালোকে যদি ইয়াতে যিবোৰ আমাৰ গোল্ড কইন আছে সেই গোল্ড কইন বিলাক যদি আপোনালোকে এভেইল কৰিব বিচাৰে তেতিয়া হলে তাতে প্ৰাইচটো আৰু কমি যাব ঠিক আছে সো अगेन যদিহে আপোনালোকে আজি ডিভি ইয়াতে আনা হৈছে আৰু সেই ডিভিটো জাস্ট এট ৰুপিস 3299 জাস্ট কোড ইউজ কৰিব লাগে Y704 তেতিয়া আপোনালোকে এইটো আমাৰ আসাম মহাপেক আছে হেতু 3299 পাই যাব ঠিক আছে যদিহে আমাৰ এপটো ডাউনলোড কৰে তেতিয়াহলে ডেসক্ৰিপচন বক্সত আপোনালোকে নয়ন জ্যোতি বুলি আপোনালোকে পাই যাব যেটো আমাৰ এপ আছে হেতু লিংকটো পাই যাব আৰু হেতু লিংকটো গৈ কিনে আপোনালোকে আমাৰ এপটো ডাউনলোড কৰি লব পাৰিব তাতে আপোনালোকে কাৰেন্ট এফেয়াৰ্স জব এলাৰ্জি সকলোবিলাক ইয়াতে পাই যাব আৰু যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰে সাবস্ক্ৰাইব কৰি লব আৰু যদি হে ভিডিওটো চাই ভাল পায় লাইক কৰিব শেয়াৰ কৰিব কমেন্টত আপোনালোকৰ কোৱেৰিজ বিলাক জনাব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰে সাবস্ক্ৰাইব কৰি লব দ্যাটছ অল ফৰ টুডে থ্যাংক ইউ এভৰিৱান বাই বাই